নমস্কাৰ দৰ্শক, আজি মই আমাৰ arunabhhcreation চেনেলৰ পাকঘৰত লাই পাতেৰে বনোৱা মুৰ্গী মাংসৰ বেলেগ এটা ৰেচিপি দেখুৱাবলৈ লৈছোঁ। এইটো এই ঠাণ্ডা দিনত আপোনালোকে ট্ৰাই কৰি চাব পাৰে। লাই পাতখিনি প্ৰথমতে মই এইখিনি মেৰলাই পাত লৈছোঁ। এই পাতখিনি প্ৰথমতে বইল কৰি তাৰ পানীটো পেলাই দিছোঁ। এই পাতখিনি বইল কৰি পানীখিনি পেলাই দিছোঁ আৰু এইখিনি লৈছোঁ মই মুৰ্গী মাংস। এই মাংসখিনি মই আগতেই পিঁয়াজ নহৰু মছলা দি পেলাই ভাজি থৈছোঁ। এই ইয়াত কিন্তু মই আদা দিয়া নাই। এতিয়া এইখিনি মাংসখিনি এইদৰে মই ভাঙি ল'ম। এই ভাঙি লোৱা মাংসখিনিতে মই অলপ চচ দিম। চচ নিজৰ প্ৰয়োজন সাপেক্ষে দিব। এতিয়া চচখিনি দি খুব ভালকৈ মিক্স কৰি পেলাম মই। মুৰ্গী মাংসৰ যিখিনি হাড় নথকা অংশ সেইখিনি ল'ব, হাড়খিনি থকা নল'ব। আৰু ইয়াত মই আদা ব্যৱহাৰ কৰা নাই, মাত্ৰ জলকীয়া আৰু নহৰু দি আৰু পিঁয়াজ মছলা দি ভাজি থৈছোঁ। এতিয়া এইখিনি হ'ল ৰেডি। সানি লোৱা মাংসখিনি এই লাই পাতকেইটাত, মেৰলাই হ'লে ভাল, পাতকেইটাত এনেকৈ দি দিব লাগে। চচ আপোনালোকে দিবও পাৰে, নিদিয়াকৈ এনেই অন্য জ্বলা চলা দিও খাব পাৰে। এতিয়া এই পাতকেইটা এনেকৈ লাহে লাহে মই মেৰিয়াই যাম। এইটো লাই পাতৰ বৰ বুলিও ক'ব পাৰে বা ৰোল বুলিও ক'ব পাৰে। খাবলৈ খুব সোৱাদ লগা হয়। ঠাণ্ডা দিনত খাবলৈ ভাল, কাৰণ বাৰীত লাই শাক থাকেই আৰু লাই নাথাকিলেও বন্ধাকবি পাতে দিও এইটো বস্তু প্ৰস্তুত কৰি খাব পাৰি। এতিয়া এইখিনি মই বেচন লৈছোঁ। বেচনখিনি এনেকুৱা এটা পৰিমাণত ঢিলা কৰি ল'ব লাগে। বেচনটো এইটো কৰি লৈ এই যিটো আমি লাই পাতৰ মেৰ দিলোঁ, এই পাতটো যিটো চাইডে খোল খোৱাৰ ভয় থাকে সেইফালে বেচন দি এনেকৈ লেটিয়াই ল'ব লাগে। এইটো চাইডে বেচনখিনি দিব লাগে, দিলে বৈ যাব। আৰু এই এনেকৈ যিটো চাইডে মানে পাতখন শেষ হয়গৈ, সেইটো খোল খাই যোৱাৰ, মূৰটো খোল খাই যোৱাৰ ভয় থাকে, তাতে বেচনখিনি দি এনেকৈ লগাব লাগে। এতিয়া মই গেছটো জ্বলাই ল'লোঁ। জ্বলাই এই ফ্ৰাইং পেনখন উঠাই দিম। এতিয়া মই এই বৰকেইটা ভাজিব পৰাকৈ তেল দি দিছোঁ। এতিয়া তেল গৰম হৈ গৈছে। ইয়াত মই অলপ জুইটো কমাই মই ঢাক মাৰি দিম। জুইটো কমাই দিম। এতিয়া
ৰোলকেইটা সিজিছে। ইলিটি সিলিটি কৰি পেলাই সিজিবলৈ দিব লাগে। অকণমান জুইটো এতিয়া বঢ়াই দিছোঁ। এতিয়া আমাৰ লাই পাতেৰে বনোৱা মুৰ্গী মাংসৰ ৰোলকেইটা হৈ গ'ল। এতিয়া মই অফ কৰি দিম গেছটো। এইটো আমাৰ এতিয়া লাই পাতেৰে বনোৱা মুৰ্গী মাংসৰ ৰোল হৈ গ'ল। এতিয়া এইটো আপোনালোকে ইচ্ছা কৰিলে ইয়াতে চচ দিও খাব পাৰে। আমি ভিতৰত চচ দি দিছোঁ কাৰণে এতিয়া চচ দিয়া নাই। এই ধৰণৰ অতি সহজতে প্ৰস্তুত কৰিব পৰা ৰেচিপিবিলাক পাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি আমাৰ AssameseFood চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।